নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 13 আগষ্টৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। দ্য ফাৰ্ষ্ট আৰ্টিকলটো আমাক এতিয়া কৈছে যে টাইম ফৰ ইণ্ডিয়া টু হেভ বিগ এণ্ড কুইক ৰিফৰ্মছ। সো গতিকে আমি যেতিয়া দেখিছোঁ যে USA আমাৰ ওপৰত 50% টাৰিফ লগাই দিছে, সো গতিকে আমাৰ এক্সপৰ্টাৰ্ছখিনি বহুত সাংঘাতিকভাৱে কি হ'ব এফেক্ট হ'ব। সো গতিকে তেওঁলোকে কি কৰিব লাগিব, তেওঁলোকে আমাৰ ডমেষ্টিক মাৰ্কেটতে বিকিব লাগিব। সো গতিকে আমাৰ ডমেষ্টিক মাৰ্কেটত বিকিবৰ কাৰণে বা আমাৰ যিখিনি ধৰি লওক মেনুফেকচাৰিং আছে এইবিলাকক ছাপৰ্ট দিবৰ কাৰণে উই নিড ছাম ৰিফৰ্মছ, অ'কে, এণ্ড ডেট ৰিফৰ্মছ শুড বি বিগ এণ্ড কুইক। ঠিক আছে, সো গতিকে ইয়াৰ ওপৰত ধুনীয়াকৈ আমাৰ কথা কৈছে যে ইয়াত কৈছে যে ইণ্ডিয়া মাষ্ট ফ্ৰণ্ট লোড ডিপ ষ্ট্ৰাকচাৰেল ৰিফৰ্ম। সো গতিকে আমাৰ যিখিনি ষ্ট্ৰাকচাৰেল ৰিফৰ্ম আছে সেইখিনি আগতে আমি কৰিব লাগিব, বুজি পাইছেনে? ষ্ট্ৰাকচাৰ ৰিফৰ্ম মানে আমাৰ যিটো ইকনমি ষ্ট্ৰাকচাৰ লৈ পেলাই আমাৰ কি আছে ইছ্যু আছে। যেনেকৈ ধৰি লওক আমাৰ ইনফৰ্মেল ছেক্টৰত বহুত মানুহ আছে, আমাৰ ধৰি লওক ৱৰ্ক ফ'ৰ্চত মাত্ৰ 41%হে ওমেন আছে। চ' গতিকে দিজ আৰ চাম বেচিক ৰিফৰ্মছ ডেট উই নিড ফ্ৰম ইয়েৰ্ছ। চ' ঠিক আছে, চ' গতিকে ষ্ট্ৰাকচাৰ ৰিফৰ্ম বুলি ক'লে আমি মাৰ্কেট ৰিফৰ্ম কৰিব লাগিব, লেবাৰ ৰিফৰ্ম কৰিব লাগিব, বুজি পাইছেনে? ঠিক তেনেকৈ কেপিটেল ৰিফৰ্ম কৰিব লাগিব, কেপিটেল কনভাৰ্টেবিলিটি আমাৰ কি আছে কম আছে, বুজি পাইছেনে? ঠিক তেনেকৈ ইণ্ডিয়া মাষ্ট ইয়াত কৈছে যে টু মেক ফেক্টৰ্ছ মাৰ্কেট, ইয়াত কৈছে যে লেণ্ড লেবাৰ কেপিটেল এণ্ড এনাৰ্জি এণ্ড লজিষ্টিক্স এফিচিয়েণ্ট ৰিডিউচ বিজনেছ ফ্ৰিকশ্যনছ এণ্ড ৰেজ গ্ল'বেল কম্পিটিটিভনেছ। চ' গতিকে আমি এই যিকেইটা ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আছে, যিকেইটা আমি কি বুলি কওঁ ফেক্টৰ্ছ অফ প্ৰডাকশ্যন, লেণ্ড লেবাৰ কেপিটেল অন্ট্ৰপ্ৰিনাৰ। চ' ইয়াত এই গোটেইখিনি বস্তুতে আমাক কি লাগে ৰিফৰ্মছ লাগে। যেনেকৈ লেণ্ডত ৰিফৰ্ম লাগে, বুজি পাইছেনে? লেণ্ড আপুনি কেনেকৈ লিজত দিব পাৰিব, কেনেকৈ কিনিব পাৰিব, এইবিলাক বহুত ধৰি লওক কি আছে ইছ্যুজ আছিলে। যেনেকৈ ধৰি লওক অসমত সেইকাৰণে বসুন্ধৰা আঁচনিখন উলিয়াইছে, অ'কে। ঠিক তেনেকৈ লেবাৰ ৰিফৰ্ম আছে, কিন্তু কেলৈ কাৰণ কি আমি দেখিছোঁ যে আমাৰ ইণ্ডিয়াত 44টা লেবাৰ ল আছে। চ' গতিকে সেইকেইটাক আমি 4টা লেবাৰ কোডলৈ কি কৰিলোঁ কনভাৰ্ট কৰিলোঁ, কিন্তু এতিয়ালৈকে তাৰ প্ৰপাৰ এক্সিকিউশ্যন এতিয়ালৈকে হোৱা নাই। ঠিক তেনেকৈ কেপিটেল ছেক্টৰটো আমাৰ বহুত কি আছে মানে ৰিফৰ্ম কৰিবলগীয়া আছে, কাৰণ কি বহুতত ধৰি লওক FDIত এতিয়াও ৰেগুলেশ্যনছ আছে বা ক্লিয়াৰেঞ্চ নাই। চ' ঠিক তেনেকৈ আমি যদি কওঁ যে অন্ট্ৰপ্ৰিনাৰশ্বিপত ইজ অফ ডুইং বিজনেছ ৰেট টেভিজিম এতিয়াও আছে, বুজি পাইছেনে? চ' গতিকে ইয়াত ইজ অফ ডুইং বিজনেছৰ ফালে আমি লৈ যাব লাগিব। চ' এইখিনি ক্ষেত্ৰত ইয়াৰ উপৰিও এনাৰ্জি আৰু লজিষ্টিক্স এই দুটা ক্ষেত্ৰতো আমাক বৃহৎ কি লাগে ৰিফৰ্ম লাগে। যেনেকৈ ধৰি লওক গতি শক্তি যোজনাটো আমাৰ আনিছে যে লজিষ্টিক্সটো আমাৰ যিটো কষ্ট আছে সেই কষ্টটো যাতে ৰিডিউচ কৰিব পাৰি, অ'কে। চ' গতিকে ইয়াত প্ৰায়ৰিটি ৱাইজ কামটো কৰিবলৈ গৈছে, কাৰণ কি ইট ইজ এ বিগ এফৰ্ট। চ' গতিকে ইউনিফৰ্ম ইমপ্লিমেণ্টেশ্যন ৰেডি কোডছ, চ' গতিকে লেবাৰ হওক এনভাইৰমেণ্টেল হওক, চ' গতিকে এইবিলাক বস্তু কি হৈছে যে ছিংগুল উইণ্ড' বা ইউনিফৰ্ম এটা যাতে কোড থাকে যে কেনেকৈ ধৰি লওক ক্লিয়াৰেঞ্চটো পাব উইথ চেণ্ট্ৰেল এণ্ড ষ্টেট কোঅৰ্ডিনেশ্যন অন দ্য লাইনছ অফ GST কাউন্সিল। চ' গতিকে GST যিকেইটা এটা মানে এইটো এটা খুব লেণ্ডমাৰ্ক ৰিফৰ্ম হয়, বুজি পাইছেনে? যে য'ত আমি কি কৈছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কিছুমান টেক্স লগায়, ষ্টেট গভৰ্ণমেণ্টে টেক্স লগায়। চ' গতিকে এতিয়া কি হৈছে যে আণ্ডাৰ GST উই আৰ প্ৰভাইডিং ওৱান টেক্স, হয়নে নহয়? যদি ইয়াত ধৰি লওক চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ বেলেগ বেলেগ আছে, তথাপিতো আমি কি কৈছোঁ GSTত এটা চেণ্টাৰ আৰু ষ্টেটৰ মাজত এটা কোঅৰ্ডিনেটেড ৱেত আনি পেলাই আমি ইউনিফৰ্ম এটা টেক্স লগাইছোঁ। ঠিক তেনেকৈ আমাৰ যিখিনি ধৰি লওক লেবাৰ কমপ্লায়েঞ্চ আছে বা ঠিক তেনেকৈ এনভাইৰমেণ্টেল কমপ্লায়েঞ্চ আছে, এইবিলাক বস্তু যাতে চেণ্টাৰ আৰু ষ্টেটে মিলি পেলাই এটা কোড উলিয়ায় যে সেই বস্তুটো যদি আপুনি ক্লিয়াৰ কৰি দিয়ে তেতিয়াহ'লে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিখিনি ধৰি লওক অব্লিগেশ্যন আছে সেইখিনিৰ পৰা আপুনি পাৰ্মিশ্যন পাব, ষ্টেটৰ পৰা পাব। So that is a very good initiative, okay. So ঠিক তেনেকৈ কৈছে যে এনাৰ্জি ৰিফৰ্মছ ফ'কাছ অন দ্য ডিষ্ট্ৰিবিউশ্যন। চ' গতিকে ইয়াত আমাৰ মেইন প্ৰব্লেমটো হৈছে যে ইণ্ডিয়াত এনাৰ্জিটো যিমান ডিমাণ্ড আছে সিমানেই কি হয় প্ৰডাকশ্যন হয়, কিন্তু সেই এনাৰ্জিটো য'ত বনে তাৰপৰা যিটো ছাপ্লাই হয় সেই ছাপ্লাই চেইনডালত কি আছে প্ৰব্লেম আছে, বা যিটোক আমি ডিছকম মানে কোম্পানীখিনিয়ে যিটো কাম কৰে, বুজি পালানে? চ' গতিকে এই যিটো এটা কাৰণ কি ছাপ্লাইতে কি হয় যেতিয়া ধৰি লওক ট্ৰেন্সমিশ্যন হয় তাতে বহুত লছ হয়। চ' গতিকে এই যিটো এটা এনাৰ্জিৰ যিটো ট্ৰান্সমিশ্যন আছে, যিটো আমি ডিছকম ৰিফৰ্ম বুলি কৈছোঁ, তাৰ ক্ষেত্ৰত বহুত কাম কৰিবলগীয়া আছে, বুজি পাইছেনে? ইয়াত প্ৰাইভেট ছেক্টৰত আমি অলৰেডি ইনক্লুড কৰিছোঁ এণ্ড উই হেভ টু পুছ দেম টু মেক ছাম ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট এণ্ড টু ইনভেষ্ট হেভিলি ইন থ্ৰু টেকনলজিকেল ইনফিউজন। চ' নেক্সট কৈছে যে লেণ্ড এণ্ড লজিষ্টিক্স, এইটোতো ৰিফৰ্মৰ বহুত দৰকাৰ আছে। মাইনিং এণ্ড ক্ৰিটিকেল মিনাৰেলছ, ইয়াতো ৰিফৰ্মৰ দৰকাৰ আছে, অ'কে। চ' গতিকে মাইনিং এণ্ড ক্ৰিটিকেল মিনাৰেলছৰ ক্ষেত্ৰত কৈছে যে আমি ইয়াৰ এই ক্ষেত্ৰতো কি কৰিব লাগিব এচিলাইট এক্সপ্ল'ৰেশ্যন। চ' গতিকে তাৰ কাৰণে আমি নিচাৰটো পঠিয়াইছোঁ বা তাৰ কাৰণে আমি এক্সপ্ল'ৰেশ্যন ড্ৰাইভটো কণ্টিনিউৱাছলি হৈ আছে। ডি ৰিস্কিং অপশ্যনছ
অকশ্যনত যেটো ধৰিলক আমাৰ প্ৰসেস হেতুত আমি কি কৈছো বহুত স্ট্ৰিমলাইন কৈছো বহুত ট্ৰান্সপাৰেন্সি আনিছো বুজি পাইছনে ঠিক তেনেকৈ এনাবল কুইক এপ্ৰুভেলছ সো গতিকে তাত এপ্ৰুভেলটো আমি কুইক কৈছো এন্ড বিল্ড ডমেষ্টিক ভ্যালু চেইনছ এটো বহুত ইম্পৰ্টেন্ট হয় যে আমি নিজৰ এটা কি হৈছে যে যাতে এটা ভ্যালু চেইন বনাও মানে তাক আমি ৰেয়াৰ এলিমেন্ট খিনি পিউৰিফিকেশন হক ৰিফাইন হক এইবিলা কাম আমি যাতে কৰো ঠিক তেনেকৈ ট্ৰেড এন্ড ইনভেষ্টমেন্টৰ কথা কোৱা গৈছে যে ক্লিনছ ব্যালেন্স ট্ৰেড এগ্ৰিমেন্টছ ইমপ্ৰুভ ডিসপিউট ৰিজল্যুশন সো গতিকে ইয়াত ট্ৰেড কৰিবলৈ যেবা এফডিআই আহিলে এফডবলআই আহিলে কিন্তু ইয়াৰ পৰা ওলাই যাব নোৱাৰে বা ইয়াত বহুত ক্ষেত্ৰত কি আছে কিছুমান ডিসপিউটছ আছে সেই ডিসপিউটবোৰ যাতে কুইকলি ৰিজলভ হয় কাৰণ কি এনেকুৱা এখন কান্ট্ৰিতহে ইনভেষ্ট কৰিবলৈ ভাল পায় য'ত ডিসপিউটটো খুব কুইকলি ৰিজলভ হয় লাগিলে যোনটো ফালে ভাৰ্ডিক্টটো নাযাওক বুজি পাইছনে এই যেটো হ্যাং ফায়াৰ হৈ থাকিব নালাগে সো বটম লাইনটো এটো আছে যে গো বিগ গো ফাষ্ট এন্ড গো কোঅৰ্ডিনেটেড সো গতিকে যেটো ফেডাৰেলিজম আছে তাক আমি ইউজ কৰিব লাগিব Okay, so next যদি আমি চাও যে ফ্যাক্টর মার্কেট ফিক্স বিটস পিসমেল ইনসেন্টিভ সো আমি যেটো ইনসেন্টিভ দিছো এটো পিসমেল হৈ যায় কোবাৰ ঠিক আছে কিন্তু ইউনিফাইড এটা কম্পাউন্ড হ'ব লাগিব বুজি পাইছে নে যত আমাৰ কি হয় যে ল্যান্ড লেবার ক্যাপিটাল এনার্জি লজিস্টিক্স সবতে যাতে আমাৰ এটা ট্যাক্স ব্ৰেক হয় বা তাত এটা যাতে ৰিফৰ্মছ আহে সো কাৰণ কি সেই সৰু ৰিফৰ্ম বিলাকে ইউনাইটেডলি আমাৰ কি কৰিব কাম কৰিব সেন্টার স্টেট এলাইনমেন্টৰ বহুত জৰুৰী আছে যেনেকে জিএসটি কাউন্সিল এটা খুব ভাল প্ল্যাটফর্ম হয় য'ত কি হৈছে যে চিফ মিনিষ্টাৰ হওক ফাইনেন্স মিনিষ্টাৰ হওক গুটিখিনি মানুহ গুট খায় বুজি পাইছনে ইন দ্য জিএসটি কাউন্সিল এন্ড দে উইল টক so they can talk about how they can coordinate to bring a reform in these important areas for example logistics for example energy for example capital for example labor for example land okay so distribution fast power reform কথা কৈছে the distribution dibu company ase discom তেওঁলোকৰ ওপৰত ৰিফৰ্ম লাগিব বুজি পাইছনে ঠিক তেনেকৈ formalization with the flexibility land that moves at market speed critical mineral security MSME uplift and rule of certainty যেটো আমাৰ ease of doing business বা entrepreneurship কাৰণে ইম্পৰ্টেন্ট হ'ব সো ঠিক এই গোটে আৰ্টিকলটোৰ মেইন কথাটো হৈছে যে we need some big and immediate reform so that we can cope up with these external pressures okay so to go way forward to this first 100 days or ami ki kobo laibo discom triage kenega ami goim within 12 months or ami ki goim kan ki long term short term medium term tinta way ami ki koisu mane koisu je reform khini kenega ani so to immediately ami egita kam koim ami medium term or etu aru within 3 years or long term or ami kisman kam kobo laibo jeneke national transmission accelerator ebla ami anim but it can take some time okay so let's move okay so eto eta issue ahise so kali bahut manhe eto upor react to koise okay so to ami issue to dekhisilu kali bahut manhe status dise je supreme court e eta hearing dile under judge paridhiwala so teon kole je directed the banishing all the community dogs in Delhi NCR to shelters so to eto judgment oporte bahut dog lovers ba teonlokor proti compassion thoka byakti কি কৈছে যে এটো সুপ্রিম কোর্টৰ জাজমেন্টৰ ওপৰত তেওঁলোকে ৰিঅ্যাকচন দিছে ওকে সো লকে ইয়াত এই আৰ্টিকলটো তেনেকুৱা ধৰণৰ ইয়াত দুটা জাস্ট কথা ওপৰত তেওঁলোকে বেছি জোৰ দিছে এটা হৈছে যে ভায়োলেশন অফ নেচেল জাস্টিস আৰু সেকেন্ডটো হৈছে যে ভয়েসলেছৰ ওপৰত স্পিক বুজি পাইছে নে ইয়াত যেটো কথা ক'লে যে ইগনোৰিং দা স্পিকিং ফৰ দা ভয়েসলেছ এই দুটা যেটো মানে খুব কি টাৰ্মছ হয় সেই দুটা টার্মস ভায়োলেট হৈছে বুলি কৈছে সো নেচেল জাস্টিসে কি কৈছে যে ডিনায়াল অফ অডিয়েন্স টু দা ইন্টারভেন্টর রিপ্রেজেন্টিং ইন এফেক্টেড constituencies animal welfare groups citizens who manage community dogs violates the OD alterum pattern and results an incomplete hearing সো গতিকে এটা দুই পক্ষৰ কথা শুনিব লাগে মানে কথাটো হৈছে এটো যে যিখিনি ধৰিলক ষ্ট্ৰীট ডেড ডগ মেনেজ কৰা এনজিও আছে বা অথৰিটি আছে তেওঁলোকৰ কথাও শুনিব লাগিছে বুজি পাইছনে তেওঁলোকক এটা সুবিধা দিব লাগিছিল যে তোমালোকে যদি লাগি আছে এটো মেনেজ কৰিব পাৰিবা নাই যদি তোমালোকে ষ্ট্ৰীট ডগছ খিনি মেনেজ কৰিব পাৰা দেন we will not going to hear a banishment judgment okay so second কথাটো কৈছে যে state or the court must speak for the voiceless under doctrines akin to parents patriae courts typically allow organizations with expertise to appear excluding them in the unkindest cut so এতিয়া এই যিবো অৰ্গানাইজেচন আছে এই অৰ্গানাইজেচন বিলাককো এটা কথা ক'বলৈ দিয়ে যিখিনি কি কৈছে এই ডগ বিলাকক মেনেজ কৰি আছে বা ষ্ট্ৰীট ডগছ মানে সেই ডগখিনি যাৰ কোনো মালিক নাই
যি ৰাস্তাই পদূলিয়ে ঘূৰি থাকে তেওঁলোকক মেনেজ কৰিবৰ কাৰণে কিছুমান অৰ্গেনাইজেশ্যনো আছে এইটো নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন গতিকে তেওঁলোকৰো ভইচটো শুনিব লাগিছিলে গতিকে সেই যে নুশুনিলে গতিকে এটা নেচাৰেল জাষ্টিচ বা এটা পেটাৰ্ণ তেওঁলোকৰ কি হ'ল ভুল হ'ল ঠিক তেনেকৈ ইউনিলেটাৰেল ডাইৰেকশ্যনছৰ কথা কৈছে মানে মেইন কথাটো হৈছে যে দিছ হিয়াৰিং ইজ বেছড অন ইউনিলেটাৰেল ডাইৰেকশ্যনছ নট ফুলফিল দ্য কজ অফ নেচাৰেল জাষ্টিচ which allows to speak by the both the parties ঠিক তেনেকৈ প্ৰচেছ ফাৰ্ষ্ট আউটকামছ নেক্সট বুজি পাইছেনে চ' প্ৰথমতে প্ৰচেছ হ'ব লাগে তাৰপিছত আউটকাম হ'ব লাগে দ্য বেঞ্চ হেজ অপেন এ মেটা কুৱেশ্যন হোৱাট কনষ্টিটিউটছ এ ফেয়াৰ ভাৰ্চেছ কমপ্লিট হিয়াৰিং হু কোৱালিফাইজ টু ইণ্টাৰভিউ চ' গতিকে বেটাৰ প্ৰচিডিঅ'ৰ বেটাৰ পলিচি তেনেকুৱা চ' গতিকে ইয়াত সেইখিনি বস্তুকে ক্ৰিটিচাইজ কৰিছে যে কি টাৰ্মছ কি আছে সেইখিনি বস্তু আমি দিছোঁ লজিকেল এণ্ড ফিলচফিকেল বেছ অফ দি আৰ্টিকল সেইখিনি বস্তু আমি দিছোঁ আৰু কি চেলেঞ্জেছ আমি ফেচ কৰিছিলে প্ৰচিডিউৰেল এম্পিৰিকেল আৰু ইনষ্টিটিউচনেল নৰ্মেটিভছ এইখিনি বস্তু ইয়াত ধুনীয়াকৈ দিয়া গৈছে ঠিক তেনেকৈ আমি UPSC লগত লিংক কৰি দিছোঁ আৰু ৱে ফৰৱাৰ্ডটো দিছোঁ দিনত কি কৰিব লাগিব এই ষ্ট্ৰে ডগখিনিক যদি আমি মেনেজ কৰিবলৈ হয় procedural reset by the court policy package for ULBs urban legislative bodies কাৰণে তেওঁলোকে পেকেজ দিব লাগিব যাতে তেওঁলোকে এই ষ্টেট ডগবিলাকো মেনেজ কৰিব পাৰে ইয়াত কৈছে যে শ্বেল্টাৰটো এজ এক্সেপশ্যনহে হয় যে কোনোবাই যদি সাংঘাতিকভাৱে বা প্ৰব্লেম হৈছে বা এটা উইক হৈ গৈছে বেমাৰ হৈছে তেতিয়াহ'লে শ্বেল্টাৰত ৰাখা কিন্তু এইটো এটা ডিফল্ট হ'ব নোৱাৰে মানে ষ্ট্ৰিক্ট এনিমেল ৱেলফেয়াৰ বেঞ্চ ৰাখিব লাগিব থাৰ্ড পাৰ্টি অডিট হ'ব লাগে স্কুল কমিউনিটি এডুকেশ্যনত এইখিনি বঢ়াব লাগে যে পষ্ট বাইট PEP এভেইলেবিলিটি 24/7 যিটো আমি ধৰি লওক ভেকচিন প্ৰভাইড কৰোঁ সেইটো থাকিব লাগে ইন দ্য পাব্লিক হেল্থ কেয়াৰ চিষ্টেমছ যিটো ৰেভিজৰ কাৰণে দিয়ে ঠিক তেনেকৈ ডিপাৰ্টমেণ্টেল কনভাৰ্জেঞ্চৰ কথাও ইয়াত কোৱা গৈছে আৰু ফাণ্ডিঙৰ কথাও কোৱা গৈছে যে কেনেকৈ আমি ষ্ট্ৰে ডগৰ যিটো ধৰি লওক ফিয়াৰ আছে বা তেওঁলোকক কেনেকৈ মেনেজ কৰিম ক'ৰবাত সেইটো জেনুইনো হয় যে কোনোবা ফালে যাবই নোৱাৰি মানে ষ্ট্ৰে ডগৰ ধৰি লওক উৎপাত বা তেওঁলোকৰ যিটো এগ্ৰেছিভনেছ কিন্তু কোনোবা এটা নহওক কোনোবা এটা জেগাত কিন্তু আমাৰো গাটো দুখ আছে যে পলিচি নাই ভাল যে হাউ টু মেনেজ দেম বা এডুকেশ্যন নাই বাট সেই ষ্ট্ৰে ডগক আমি কেনেকৈ ধৰি লওক বিহেভ কৰিব লাগে সেইটোও নাজানো আমি বুজি পাইছেনে চ' গতিকে সেইখিনিও কাৰণ কি আমাৰ যিটো ইথোচ আছে সেইটো হৈছে যে আমি সকলো বস্তুকে কিন্তু কম্পেশ্যনেটৰ চকুৱেদি চাব লাগিব ৱেডাৰ ইট ইজ এ হিউমেন অৰ এন এনিমেল বা এনি লিভিং স্পেচিছ বুজি পাইছেনে চ' গতিকে ইয়াত সেইটো ইম্পৰ্টেণ্ট হয় লেজিছলেটিভ এণ্ড ৰুল ক্লেৰিফিকেশ্যন নাই কমিউনিকেশ্যন ডিচিপ্লিনো আমাৰ ইয়াত দৰকাৰ আছে নেচাৰেল জাষ্টিচ ইজ নট এ ৰিচুৱেল বুজি পাইছেনে ইট হেজ টু বি ফ'ল'ড চ' গতিকে তেনেকুৱা ধৰণৰ কুৱেশ্যনো আহিব পাৰে অ'কে লেটছ মুভ এহেড নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য আৰ্টিচিয়ানছ ফৰগটেন ইন UK ইণ্ডিয়া FTA চ' গতিকে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট যিটো আছে তাত আৰ্টিচিয়ানসকলক বেছি গুৰুত্ব দিয়া নাই বুলি কৈছে চ' ডেটছ ৱাই দে আৰ পুটিং চাম কুৱেশ্যনছ চ' গতিকে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ফেইলছ টু ইণ্টিগ্ৰেট ইণ্ডিয়াছ GIs ইনটু এ প্ৰটেক্টিভ মেকানিজিম চ' গতিকে আমাৰ যিখিনি GI প্ৰডাক্ট আছে সেই GI প্ৰডাক্টখিনিক এটা প্ৰটেক্টিভ মেকানিজিমত ৰাখিবৰ কাৰণে চেষ্টা কৰিব লাগিছিলে যাতে এই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টখনে ইয়াত এফেক্ট নেপেলায় বা তেওঁলোকৰ যিটো এক্সপৰ্ট পটেঞ্চিয়েলিটি আছে বা স্ক'প আছে সেইটো যাতে আৰু অলপ এম্প্লিফাই কৰে চ' গতিকে ৰিজিম মিছমেটছৰ কথা কৈছে UK ট্ৰেড ৰুট ডাজন্ট ইকুৱেল টু দ্য ইণ্ডিয়া GI সুই জেনেৰিছ চ' গতিকে substituting one for the other undermines collective place-linked rights. So design flaw in cooperation clauses, fast-track recognition still forces India GI to feed UK certification. So আমাৰ যিখিনি GI product আছে সেইখিনি UK ত বিক্ৰী হ'বলৈ হ'লে we need some certification যে তেওঁলোকৰ তাত মানে সেইটো বস্তু বিক্ৰী হ'লে তেওঁলোকক এখন চাৰ্টিফিকেশ্যন লাগিব চ' সেই চাৰ্টিফিকেশ্যনখন এলাউ যদি নকৰে বা ইছ্যু যদি নকৰে দিলে এই প্ৰডাক্টটো বিক্ৰী হ'ব নহয় যদি প্ৰডাক্টটো বিক্ৰী নহয় তেতিয়াহ'লে যিখিনি ধৰি লওক আৰ্টিচিয়ান কমিউনিটি আছে সেই আৰ্টিচিয়ান কমিউনিটিখিনি কি হ'ব ইম্পেক্ট কৰিব চ' গতিকে এই যিটো UK চাৰ্টিফিকেশ্যন আছে সেই চাৰ্টিফিকেশ্যনৰ ক্লজটো আমি অকণমান নিগ'চিয়েট কৰিব পাৰিব লাগিছিলে যে যদি GI টেগ পায় তেতিয়াহ'লে ইয়াত কোনো চাৰ্টিফিকেশ্যনৰ দৰকাৰ নাই বা চাৰ্টিফিকেশ্যনো বহুত ইজিলি যাতে ওলায় বুজি পাইছেনে তেতিয়াহে তেওঁলোকৰ প্ৰডাক্টছখিনি আমি বাহিৰত বিকিব পাৰিম
বিকিলে আমাৰ আৰ্টিচিয়ান কমিউনিটিৰ লাভ হ'ব, লাভ হ'লে আমাৰ ৰুৰেল ডেভেলপমেণ্ট আৰু MSME চেক্টৰটো গ্ৰ'থ হ'ব। চ' গতিকে আণ্ডাৰ প্ৰটেক্টিভ অফ নন এগ্ৰি GIs, ঠিক তেনেকৈ এনফৰ্চমেণ্ট গেপছৰ কথাও কোৱা হৈছে যে GI টেগটো আমি ডিপ্লয় কৰিলোঁ বা এছাইন কৰিলোঁ, কিন্তু ইয়াৰ এতিয়াও কি হৈছে যে বেলেগ বেলেগ কাণ্ট্ৰিত বা বেলেগ বেলেগ ষ্টেটত তাৰ মানে ডুপ্লিকেট প্ৰডাক্টছৰ সৃষ্টি হৈ আছে। চ' গতিকে এতিয়া কি হৈছে যে সেইটো উইক এনফৰ্চমেণ্টৰ সেইটো কাৰণ হয় যে যদি আমি GI প্ৰডাক্ট মানে এছাইন কৰিলোঁ, তেতিয়াহ'লে অকল সেই পাৰ্টিকুলাৰ জিঅ'গ্ৰাফিকেল ৰিজনটোতহে সেই প্ৰডাক্টটো প্ৰডিউচ হ'ব পাৰে, বুজি পাইছেনে? চ' বেলেগত যদি ক'ৰবাত কোনোবাই সেইটো বস্তু বনাই আছে, তেতিয়াহ'লে আমি তাক নেপ কৰিব লাগিব বা তাক আমি চিজ কৰিব লাগিব, যিটো এনফৰ্চমেণ্ট এতিয়ালৈকে হোৱা নাই বা ক'ৰবাত হৈছে। যেনেকৈ ধৰি লওক গামোচাৰ ক্ষেত্ৰত আমি দেখিছিলোঁ যে বহুত কিছুমান গুজৰাটৰ পৰা অহা বা অন্ধ্ৰপ্ৰদেশৰ পৰা অহা বহুত কম দামী চিপ মানে মেচিনত বনোৱা গামোচাই আমাৰ অসমৰ মাৰ্কেটখন একদম চানি ধৰিছিল। চ' গতিকে যিটো বা আমাৰ যিখিনি ধৰি লওক তাঁতৰ শালৰ যিখিনি ধৰি লওক মানে মানুহ আছে বা শিপিনী আছে বা আমাৰ যিটো MSME চেক্টৰ আছে, শুৱালকুছি হওক বা এনেকুৱা ধৰণৰ যিবোৰ আছে, চ' গতিকে তাত তেওঁলোকৰ লোকচান হৈছিলে, কাৰণ কি তেওঁলোকে হাতে বোৱা মানে গামোচাখনতকৈ যিখন মেচিন মেড হয় গুজৰাটৰ পৰা অহা, সেইখন সস্তা হয়, যদিও হাতে বোৱাখনৰ নিচিনা স্মুথ নহয় বা ইমান মানে ভাল নহয়, তথাপিতো কিন্তু যিহেতু কম দামী হয়, অলপ জিলিকা হয়, তো গতিকে মানুহে সেইখন লৈ লয়। গতিকে এতিয়া কি হ'ল যে আসাম গভৰ্ণমেণ্টে স্পেচিয়েল এটা ড্ৰাইভ ল'লে যে আমি কেতিয়াও বাহিৰৰ পৰা অহা গামোচা ইয়াত বিকিবলৈ নিদিওঁ। এই যিটো এনফৰ্চমেণ্ট আছিলে, গুড গভাৰ্নেন্স আছিলে, তাৰ কাৰণেহে আমাৰ কি হ'ল শিপিনীসকলে ৰক্ষা পালে। আৰু এতিয়া আমাৰ অসমত প্ৰায় 90% অফ gamusas that you will find in the Assam market are made up of handloom or handmaids. So that is protecting our MSME sector, and that will bring efficient change in the long term. So আপুনি লং টাৰ্মত দেখিব যে ইয়াৰ পৰা বহুত কিন্তু আমাৰ যিখিনি ৱেভিং কমিউনিটি আছে তেওঁলোকৰ কিন্তু লাভ হ'ব। অ'কে, গতিকে ইয়াত সেই এনফৰ্চমেণ্টৰ অভাৱ আছে। ষ্ট্ৰেটেজিক মিছ কি কৈছোঁ আমি সেইটো আছে। ইনচাৰ্ট GI to GI ৰিকগনিশ্যনৰ কথাও ইয়াত কোৱা গৈছে। কি টাৰ্মছ কিটা আমি ডিছকাছ কৰিছোঁ এইখিনি দিছোঁ, আৰু সেইটো বস্তু আপোনালোকে লিখিব পাৰে। এই কাৰণ কি আমাৰ যিটো ইণ্ডিয়া UK যিখন ধৰি লওক ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট, যিখনক CETA বুলি আমি কৈছোঁ, কম্প্ৰিহেনচিভ যিখন ট্ৰেড এগ্ৰিমেণ্ট হয়। চ' গতিকে সেই যিখন কম্প্ৰিহেনচিভ ট্ৰেড এগ্ৰিমেণ্ট সেইখনৰ কথা আপোনালোকক মেইনছত সুধিব পাৰে। চ' গতিকে যেতিয়া মেইনছত সুধিব, তেতিয়াহ'লে আপোনালোকে এই কথাখিনি আপোনালোকে লিখিব যে ক'ত কনচাৰ্ণ এতিয়াও আছে। কাৰণ কি ভাল কি হ'ল আমি গম পাইছোঁ যে আমাৰ যিখিনি ধৰি লওক লেবাৰ ইণ্টেনচিভ চেক্টৰ হয়, তেওঁলোকে বহুত মাৰ্কেট এখন পালে, ইউৰোপিয়ান মাৰ্কেট এখন পালে, ডেট ইজ ভেৰি গুড ফৰ দেম। অ'কে, চ' গতিকে সেইখিনি বস্তু আমি চাব লাগিব। Okay, let's move into the next article. Next article is the as houses pass the sports governance bill, recalling BCCI opposition to RTI. So yet কোৱা গৈছে যে মেইন আৰ্গুমেণ্ট টু সাবস্টেনটিভ কোৰটো এইটো হৈছে যে আৰ্টিকল দ্য বিলছ পাৰপ'জ টু কি আছে যে ৰিকগনিশ্যন এণ্ড ৰেগুলেশ্যন অফ দ্য নেশ্যনেল স্পৰ্টছ ফেডাৰেশ্যনছ, এলাইনমেণ্ট উইথ এ গ্ল'বেল চাৰ্টাৰ, ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি। চ' ইয়াত কোৱা গৈছে যে আমি কি কৈছোঁ যে নেশ্যনেল স্পৰ্টছ যিটো আমাৰ অথৰিটি আছে বা ফেডাৰেশ্যন আছে, তেওঁলোকক আমি ৰেগুলেট কৰিবৰ কাৰণে আমি যে গ্ল'বেল যিখিনি চাৰ্টাৰ আছে সেইখিনি মতে যাতে আমি ৰেগুলেট কৰোঁ, যে তাত কেনেকৈ ধৰণৰ এপইণ্টমেণ্ট হৈছে, কোনে চিলেক্ট কৰিছে, তাৰ চেয়াৰমেন কেনেকৈ চিলেক্ট হয়, ঠিক তেনেকৈ তাত ট্ৰান্সপাৰেঞ্চি আৰু একাউণ্টেবিলিটি থাকিব লাগিব। চ' গতিকে এইটো ভাল কৰিছে যে উই আৰ ব্ৰিঙিং দ্য স্পৰ্টছ ফেডাৰেশ্যন আণ্ডাৰ দ্য পাব্লিক স্ক্ৰুটিনি। অ'কে, বাট ইয়াতে এটা কথা আছিলে, যিটো BCCI আছে, বুজি পাইছেনে, যিটো বৰ্ড অফ ক্ৰিকেট কণ্ট্ৰল অফ ইণ্ডিয়া, চ' যিটো ক্ৰিকেটৰ যিটো হেড বডি আছিলে, চ' গতিকে এইটো কিন্তু এটাই পাব্লিক অথৰিটি হিচাপে কি কৰিছে তেওঁলোকে ৰিকগনাইজ কৰা নাই। চ' গতিকে সেইকাৰণে কি কৈছে, অনলি বডিজ ৰিচিভিং গ্ৰাণ্ট ফাইনেন্সিয়েল এছিষ্টেঞ্চ ফ্ৰম গভৰ্ণমেণ্ট qualifies as public authority, excludes BCCI. So BCCI now is not being recognized as a public authority, that's why it is not coming under the ambit of RTI. So RTI reach odi nai ha. So BCCI upor jodi apni kiba question kore je how the Gautam Gambhir has been eligible to recruit as a head coach of Indian cricket team, if you are filing an RTI then it will not work, because now onwards BCCI is not being recognized or they are not being obliged to reply any kind of RTI filing, because they are not considered as a public authority. So এই যিটো এটা টুইষ্ট আছে ইয়াত,
কাৰণ কি আমি যদি দেখোঁ যে ল কমিশ্যনে কৈছে যে BCCI is and we have to recommend BCCI recommended that law commission recommended that BCCI should be recognized as a public authority ঠিক তেনেকৈ সুপ্ৰিম কোৰ্টো বাৰে বাৰে কৈছে যে সুপ্ৰিম কোৰ্টে কৈছে যে BCCI কি কৰে যে নেশ্যনেল কালাৰটো ইউজ কৰি থাকে সো গতিকে মনোপলি আছে ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰা সো গতিকে তেওঁলোকক আমি কেনেকৈ এৰি দিব পাৰিম বুজি পাইছেনে সো গতিকে উই হেভ টু কনচিডাৰ দেম এজ এ পাব্লিক অথৰিটি ঠিক তেনেকৈ CIC যিটো কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া আছে তেওঁলোকেও লেণ্ডমাৰ্ক অৰ্ডাৰ এটা দি থৈছিলে যে BCCI যে পাব্লিক অথৰিটি বুজি পাইছেনে সো গতিকে এতিয়া এইটো বস্তু কি হ'ল অকণমান ফ্লিপ এটা হ'ল যে তাত আপছ এণ্ড ডাউন হৈ গ'ল যে BCCI ইজ নট বিং ৰিকগনাইজ এজ এ পাব্লিক অথৰিটি যিটো এটা ডিবেটেবল কথা হয় ঠিক আছে সো গতিকে ইফ যে BCCI ৱেৰ আণ্ডাৰ RTI যদি RTI আণ্ডাৰ থাকিলেহেঁতেন তেতিয়াহ'লে সুইপিং ট্ৰেন্সপাৰেঞ্চি হ'লহেঁতেন টিম সিলেকশ্যন ক্ৰাইটেৰিয়া ব্ৰডকাষ্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ কণ্ট্ৰেক্টছ এপইণ্টমেণ্টছ সব বস্তু কাৰণ কি BCCI ইজ এ ভেৰি ভেৰি ৰিচ অথৰিটি হয়নে ন ৱৰ্ল্ডত আটাইতকৈ যিটো মানে ৰিচ ক্ৰিকেটিং বডি আছে ইট ইজ দ্য ভাৰতৰ যিটো ধৰি লওক ক্ৰিকেটিং বৰ্ড আছে হয়নে নহয় সো গতিকে এতিয়া এইটোক যেতিয়া আমি ইয়াত ট্ৰান্সপাৰেঞ্চি যেতিয়া ইছ্যুটো আহি গ'ল সো ইয়াতে কৰাপশ্যন হ'ব ইয়াতে কি থাকিব যে মানে নেপটিজিম থাকিব আৰু তাৰ ইফেক্ট কি পৰিব যে নেশ্যনেল যিটো ধৰি লওক আমাৰ সেন্টিমেন্ট আছে কাৰণ কি নেশ্যনেল প্ৰাইড এণ্ড প্ৰেষ্টিজ তাতো কম্প্ৰমাইজ আহি যাব বুজি পাইছেনে যিটো পাকিস্তানৰ ক্ৰিকেটৰ টিমৰ নিচিনা হৈছে আমাৰ যদি নহ'লে হয় বুজি পাওঁ যি নহওক চ' কাৰেণ্ট লিগেল পজিশ্যন কি কি আছে এইখিনি বস্তু আমি ইয়াত ধুনীয়াকৈ ডিছকাছ কৰিছোঁ চ' গতিকে হিষ্টৰিকেল প্ৰচিডিং কি আছে ইয়াত কি কি চেলেঞ্জেছ আছে চ' গতিকে সেইখিনি বস্তু আমি দিব লাগিব ছ'চিয়েল লিগেল এণ্ড এথিকেল যিখিনি ধৰি লওক আমাৰ ডাইমেনশ্যন আছে এইখিনি বস্তু আমি দিছোঁ NCERTৰ লগত লিংক কৰি দিছোঁ আৰু ৱে ফৰৱাৰ্ড এটা দিছোঁ যে কি কৰিব লাগিব আজিৰ দিনত যে এমেণ্ড দ্য এক্সেপশ্যন ক্লজ চ' যাতে এক্সেপশ্যন ক্লজটো যাতে আমি এমেণ্ড কৰোঁ যাতে BCCI উই হেভ টু ব্ৰিং BCCI আণ্ডাৰ দ্য স্ক্ৰুটিনিটি আণ্ডাৰ দ্য RTI বুজি পাইছেনে কাৰণ কি ট্ৰেন্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি ইজ ভেৰি ইম্পৰ্টেণ্ট যদি একাউণ্টেবিলিটি আৰু ট্ৰেন্সপাৰেঞ্চি নাথাকে তেতিয়াহ'লে আমি কি পাইছোঁ এথিক্সত যে পাব্লিক পাৰ্টিচিপেশ্যনটো কমি যাব চ' গতিকে মানুহে বা এজন যদি খুব টেলেণ্টেড ইউথ আছে চ' গতিকে হি উইল বি ডিছকাৰেজ টু টেক দ্য ক্ৰিকেট এজ হিজ কেৰিয়াৰ কাৰণ কি জানে BCCI ফেভৰিজিম হ'ব পাৰে নেপটিজিম হ'ব পাৰে চ' গতিকে এইটোৰ পৰা কিন্তু আমাৰ নেশ্যনেল ইণ্টাৰেষ্টত কি হ'ব হাৰ্ম হ'ব বিকজ আৱাৰ ইণ্ডিয়ান ক্ৰিকেট টিম ইজ কেৰিং ইণ্ডিয়ান প্ৰাইড ঠিক তেনে ষ্টেণ্ডাৰ্ড MOUs উইথ দ্য ষ্টেটছ আমি লাগিব টাইম লেগ ডিছক'ৰ্ছ এথলেটিক্স ৰাইটছ চাৰ্টাৰৰ কথা কোৱা গৈছে ইয়াত ঠিক তেনেকৈ কেপাচিটি বিল্ডিঙৰ কথাও বহুত জোৰ দিয়া গৈছে আৰু আছাম পাইলটৰ কথাও ইয়াত কোৱা গৈছে গতিকে আজিৰ কাৰণে ইমানে আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ